Hello everyone, welcome to sociology.com. Sociology.com চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো। এই ভিডিঅ'টিত আমি ওৱান ডাইমেনশ্যনেল মেনৰ বিষয়ে আলোচনা কৰিম। এইটো এটা কনসেপ্ট হয় যেটো কনসেপ্ট দিছিলে হাৰ্বাৰ্ট মাৰ্কিউছ and Herbert Marcuse was a critical theorist and critical theory বিষয়ে মই ইতিমধ্যে এটা ভিডিঅ' বনাইছো। যদি ভিডিঅ'টো চোৱা নাই তেতিয়াহলে এবাৰ চাই লবা। আৰু critical theorist সকল আছিলে they belong to Frankfurt school তো Frankfurt schoolত তেওঁলোক অন্তৰ্গত আৰু যেটো ওৱান ডাইমেনশ্যনেল মেন এটো হাৰ্বাৰ্ট মাৰ্কিউজৰ এটা কনসেপ্ট হয় লগতে তেখেতৰ এখন বুকো আছে বুকখনৰ নামটো হৈছে ওৱান ডাইমেনশ্যনেল মেন য'ত he discuss about one dimensional man তো সেই ওৱান ডাইমেনশ্যনেল মেন নামৰ এই কনসেপ্টৰ ওপৰত ভিত্তি কৰি বুকখনতে তেওঁ এই ওৱান ডাইমেনশ্যনেল মেনৰ বিষয়ে লিখিছিলে। এতিয়া আমি চাম যে ওৱান ডাইমেনশ্যনেল মেনত তেওঁ কি কৈছে। ফাৰ্স্ট আমি জানিব লাগিব হাৰ্বাৰ্ট মাৰ্কিউছ হি ওয়াজ এ জাৰ্মান আমেৰিকান ফিলচফাৰ। তেওঁৰ জন্ম হৈছিলে জাৰ্মানীত আৰু পিছৰ সময়ত তেওঁ আমেৰিকা গৈছিলে আৰু তেওঁ যেতিয়া আমেৰিকাত আছিলে আমেৰিকাৰ যি লাইফষ্টাইল আমেৰিকাৰ যি কেপিটেলিষ্ট সোসাইটি সেই সোসাইটিখন দেখি তেওঁ তাৰ সোসাইটিৰ যি মানুহক বিভিন্ন ধৰণে যে মানুহক শোষণ কৰিছে কেপিটেলিষ্ট সোসাইটিখনে আৰু মানুহৰ মাজত যে কিছুমান ফলছ নিডছ সৃষ্টি কৰিছে ভুৱা কিছুমান প্ৰয়োজনীয়তা সেইবিলাক দেখি তেওঁ এই যে কেপিটেলিষ্ট সোসাইটি আছে এডভান্স সোসাইটি তাক তেওঁ ক্ৰিটিসাইজ কৰিছিলে। সো মাৰ্কিউছ হি ওয়াজ born in 1898 তো 1898 ৰ পৰা তেওঁ 1979 লৈকে হয় তেওঁৰ পিৰিয়ডটো সেই সময়ত 1979 তেওঁৰ মৃত্যু হৈছিলে আৰু এই গোটেই যেতিয়া তেওঁ আমেৰিকাত যেতিয়া তেওঁ আছিলে আমেৰিকাৰ যেটো লাইফষ্টাইল আমেৰিকাৰ যি ভূগবাদী সমাজ সেই সমাজখনক তেওঁ ক্ৰিটিসাইজ কৰিছিলে। So, Herbert Marcuse's concept of one-dimensional man is a central theme in his critical theory. It's a concept he developed in his 1964 book of the same name. তো হে একে নামৰে তেওঁৰ যি one-dimensional man নামৰ বুকখন আছে এই বুকখনতেই তেখেতে এই কনসেপ্টৰ বিষয়ে আলোচনা কৰিছিলে। In his work, Marcuse critiques modern industrial society, particularly focusing on Western capitalist societies, arguing that they create false consciousness. So, Herbert Marcuse, he criticized modern industrial society. কিহৰ কাৰণে ক্ৰিটিসাইজ কৰিছিলে তেওঁ কি কৰিছিলে যে আধুনিক যি উদ্যোগিক সমাজ তাক তেওঁ সমালোচনা কৰিছিলে because he said that it creates false consciousness যে মানুহৰ মাজত কি কৰে modern industrial society creates false consciousness among people মানুহৰ মাজত কিছুমান ভুৱা সচেতনতাৰ বা ভুৱা কিছুমান চেতনাৰ সৃষ্টি কৰে বুলি তেওঁ কৈছে আৰু modern industrial society বুলি কওঁতে তেওঁ he was specially talking about the Western capitalist society. Marcuse argued that advanced industrial society created false needs which integrated individuals into the existing system of production and consumption. Marcuse যুক্তি দিছে যে উন্নত উদ্যোগিক সমাজে ভুৱা প্ৰয়োজনীয়তাৰ সৃষ্টি কৰে যিয়ে ব্যক্তিক বৰ্তমানৰ উৎপাদন আৰু উপভোগ ব্যৱস্থাৰ সৈতে একত্ৰিত কৰে যে he argued that advanced industrial society created false needs আমাৰ যি উদ্যোগিক সমাজখন আছে পুঁজিবাদী সমাজখনে কিছুমান ভুৱা প্ৰয়োজনীয়তাৰ সৃষ্টি কৰে আৰু সেই প্ৰয়োজনীয়তাসমূহৰ ফলস্বৰূপে মানুহৰ মাজত যি ভুৱা প্ৰয়োজনীয়তাৰ সৃষ্টি হয় তাৰ বাবে মানুহে সেই বস্তুবিলাক ক্ৰয় কৰে আৰু যাৰ ফলত কি হয় যে আমাৰ সমাজখনৰ যি উৎপাদন আৰু উপভোগৰ যি ব্যৱস্থাটো আছে মানুহবিলাকে তাৰ ওপৰত নিৰ্ভৰশীল হৈ পৰে উৎপাদন আৰু উপভোগৰ ব্যৱস্থাটো চলি থাকে। এতিয়া কথাটো হ'ল যে মানে আমি যদি এটা এক্সাম্পলৰ সহায়ত চাওঁ তেতিয়া দেখিম যে আমাৰ সমাজত কি হৈছিলে যে মাৰ্কিউজৰ সময়ৰ কথা মাৰ্কিউজে 18 আমি যদি তেওঁৰ পিৰিয়ডটো চাওঁ যে 1898 ৰ পৰা 1979 হয়নে সেই সময়খিনিৰ কথা কওঁতে আমি ফৰ এক্সাম্পল আমি ক'ব পাৰোঁ যে টিভিৰ কথা তো সেই সময়খিনি টিভিৰ জৰিয়তে বিভিন্ন ধৰণৰ যি এডভাৰটাইজিং এজেন্সিসমূহ আছিলে সেই সময় কি কৰিছে যে মানুহৰ মাজত বিভিন্ন ধৰণৰ কিছুমান ভুৱা প্ৰয়োজনীয়তাৰ সৃষ্টি কৰিছে যেনেকে ধৰা এতিয়া মানুহে কৈছে যে আমাক এনেকুৱা ধৰণৰ এটা লাইফষ্টাইল লাগে যেটো লাইফষ্টাইলত আমি কি কৰিব পাৰোঁ যে আমি মানে এটা ভোগবিলাসী জীৱন কটাব পাৰোঁ বা এতিয়া ফৰ এক্সাম্পল আমি বিভিন্ন ধৰণৰ কোল্ড ড্ৰিংকছ বিলাক হয়নে কোল্ড ড্ৰিংকছৰ মানে এডভাৰটাইজিং বিলাক এনেকুৱা ধৰণে দেখুওৱা হয় যে হেতু কোল্ড ড্ৰিংকছ খালেহে তাৰ মানে আমাৰ
গৰমত পিয়াহ আঁতৰিব বা আমাৰ গৰমটো নাইকিয়া হ'ব হয়নে তো মানুহৰ মাজত কিছুমান এনেকুৱা ধৰণৰ ভুৱা কিছুমান প্ৰয়োজনীয়তাৰ সৃষ্টি কৰা হয় যিটোৰ বাবে মানুহে ভাবে যে এই প্ৰয়োজনীয়তাটো যদি আমি পূৰণ নকৰোঁ তেতিয়াহ'লে আমাৰ সমাজত মানে একো অস্তিত্বই নাই তেনেকৈ এতিয়াৰ যদি আমি চাওঁ এতিয়াৰ ছ'চাইটিখনত আমাৰ যিসকল ইনফ্লুৱেঞ্চাৰৰ কথা আমি ক'ব পাৰোঁ সেই ইনফ্লুৱেঞ্চাৰসকলে এনেকুৱা ধৰণৰ এটা মানে জীৱন তেওঁলোকে দেখুৱায় যাৰ ফলত কি হয় যে আমাৰ যি যুৱ প্ৰজন্ম আছে তেওঁলোকে ভাবে তেওঁলোকৰ লাইফটোহে তাৰমানে এটা কি হয় যে তেওঁলোকৰ গোটেই ভোগবিলাকে এটা জীৱন কটাইছে আমি কি কৰি আছোঁ তাৰমানে আমাৰ মাজত এটা ভুৱা কিছুমান প্ৰয়োজনীয়তা আমাৰ মাজত সৃষ্টি হৈছে হয়নে সেই কথাটো তেওঁ কৈছে আৰু লগতে কি হৈছে যেনেকৈ মই এক্সাম্পল এটা আৰু এটা দিব পাৰোঁ যে ফৰ এক্সাম্পল আমাৰ স্মাৰ্টফোনৰ কথাকে যদি আমি চাওঁ বিভিন্ন ধৰণৰ স্মাৰ্টফোন আছে হয়নে স্মাৰ্টফোনৰ মেইন কামটো হৈছে মানুহৰ মাজত কানেকশ্যন হয়নে তো হোৱাটছআপ হওক ইউটিউব হওক সেইবিলাকৰ জৰিয়তে আমি কি কৰোঁ যে বিভিন্ন ধৰণৰ কথা জানিব পাৰোঁ মানুহৰ মাজত আমি শ্বেয়াৰ কৰিব পাৰোঁ ফেচবুক হোৱাটছআপ সেইবিলাকৰ জৰিয়তে এতিয়া এটা 10,000ৰ ভিতৰৰ এটা স্মাৰ্টফোন আৰু একেধৰণে 1 লাখৰ এটা স্মাৰ্টফোন তাৰ বেছিক কামবিলাক কিন্তু একেধৰণৰ হয় কিন্তু মোবাইল কোম্পানীসমূহে আমাৰ মাজত এনেকুৱা ধৰণৰ কিছুমান মানে প্ৰয়োজনীয়তাৰ সৃষ্টি কৰিছে মানে আমাক যদি সেই দামী ফোনটো নাপাওঁ তাৰমানে স্মাৰ্টফোনটো যদি আমি নাপাওঁ আমাৰ মানে জীৱনটো নচলিব তেনেকুৱা ধৰণৰ এটা ভাৱৰ সৃষ্টি কৰিছে ফলছ নিডছ কিছুমান সৃষ্টি হৈছে যিটো মাৰ্কিউজে কৈছে যে সেই যি ভোগবাদী সমাজখন আছে বা যি কেপিটেলিষ্ট ছ'চাইটি সেইবিলাকে ফলছ নিডছ সৃষ্টি কৰিছে মানুহৰ মাজত মাছ মেডিয়া কালচাৰ এডভাৰটাইজিং industrial management and contemporary modes of thought all reproduce the existing system and attempt to eliminate negativity, critique, and opposition. The result was a one-dimensional universe of thought and behavior in which the very aptitude and ability for critical thinking and oppositional behavior was withering away. তো কি হয় যে আমাৰ যি মাছ মেডিয়া আছে গণমাধ্যম হওক বিভিন্ন ধৰণৰ বিজ্ঞাপন হওক বা উদ্যোগিক ব্যৱস্থাপনাটোৱে এনেকুৱা ধৰণৰ কিছুমান নিডছৰ সৃষ্টি কৰিছে আৰু আমাৰ ছ'চাইটিৰ নিডছবিলাকক এনেকুৱা ধৰণে দেখুৱায় য'ত কি হয় যে এনেকুৱা যিকোনো ধৰণৰ বস্তুসমূহ এডভাৰটাইজিং যেতিয়া কৰা হয় তেনেকুৱা ধৰণে দেখুওৱা হয় যে তাৰ মানে একো নিগেটিভিটি নাই সকলোবিলাক ভাল তেনেকুৱা ধৰণে দেখুওৱা হয় আৰু যাৰ ফলত কি হয় যে মানুহে সেই ৰঙীন পৃথিৱীখনৰ কথা চিন্তা কৰোঁতে তেওঁলোকে সমালোচনাত্মকভাৱে বা তেওঁলোকে ক্ৰিটিকেল থিংকিং যি আমাৰ যুক্তিবাদী চিন্তা চৰ্চা মানুহে কৰিব নোৱাৰা হয় আৰু মানুহবিলাক লাহে লাহে কি হয় যে তেওঁলোক মানে সেই চিন্তা কৰিব নোৱাৰা হৈ পৰে মানুহৰ যি মানে এটা ক্ৰিটিকেল থিংকিং কৰাৰ যিটো যোগ্যতা সেইটো লাহে লাহে নোহোৱা হৈ যায় তোমালোকক অসমীয়াত এইটো শুকাই গৈছে বুলি কৈছে এইটো চাই ভালকৈ মানে শুকাই যোৱা বুলি নকয় আচলতে এইটো যিহেতু মই গুগল ট্ৰেঞ্চলেশ্যনৰ পৰা মানে ডাইৰেক্ট দিয়া হৈছে গতিকে এনেকুৱা ধৰণৰ হৈছে তো অসমীয়াত যেতিয়া দেখিবা অলপমান মই যিটো অসমীয়াত বুজাই দিছোঁ ভালদৰে গতিকে সেইদৰে চাই ল'বা নেক্সট তেওঁ কৈছে যে one dimensional man analyzes the decline of dialectical thinking which is capable of understanding the contradictions by which society is constituted and the forces of domination that sustain it. তো one dimensional manত তেওঁ কৈছিলে যে he analyzes the decline of dialectical thinking মানুহৰ মাজত যি মানে দাণ্ডিক চিন্তাধাৰা বা ক্ৰিটিকেল থিংকিং বা যুক্তিগতভাৱে বা সমালোচনা কৰিব পৰা যিটো চিন্তাধাৰা মানুহৰ আছিলে সেইটো যে লাহে লাহে মানুহৰ নাইকিয়া হৈ গৈছে সেইটোৰ বিষয়ে তেওঁ এনালাইজ কৰিছে আৰু কি কৰিছে সেই যে মানুহৰ এই যুক্তিবাদী চিন্তাধাৰা বা ডাইলেক্টিকেল দাণ্ডিক চিন্তাধাৰাসমূহ যে নাইকিয়া হৈ গৈছে ভাল বেয়া মানুহে যে বিচাৰ কৰিব নোৱাৰা হৈছে তাৰ বাবে কি হৈছে যে আমাৰ সমাজখনত কিছুমান বিশেষ শ্ৰেণীৰ আধিপত্যবৰ্তী আছে বা কিছুমান বিশেষ লোকে সমাজৰ সাধাৰণ লোকসকলক দমন কৰিবলৈ সক্ষম হৈছে The person who thinks critically demands social change তো যিসকল লোকে ক্ৰিটিকেলি চিন্তা কৰে তেওঁলোকে সমাজত সামাজিক পৰিৱৰ্তন বিচাৰে One-dimensional thinking does not demand change nor does it recognize the degree to which the individual is a victim of forces and domination in society. কিন্তু কি হয় যে যদি মানুহে ওৱান ডাইমেনশ্যনেল চিন্তা কৰে ওৱান ডাইমেনশ্যনেল থিংকিং বা একমাত্ৰিক চিন্তাধাৰা মানে কি মানুহে মানে সেই এটা ধৰণৰ যে ছ'চাইটিত বেলেগে এডভাৰটাইজিঙত যিটো দেখুওৱা হৈছে সেইটোৱে শুদ্ধ তাৰ ভাল বেয়া যে আমি বিচাৰ কৰিব নোৱাৰোঁ যিটো দেখিছোঁ সেইটোৱে যে শুদ্ধ বুলি আমি মানি লওঁ সেইটো হৈছে ওৱান ডাইমেনশ্যনেল থিংকিং তো মানুহে যদি ওৱান ডাইমেনশ্যনেল থিংকিং কৰে বা একমাত্ৰিক চিন্তাধাৰা যদি কৰে তেতিয়াহ'লে মানুহে কোনো ধৰণৰ পৰিৱৰ্তন নিবিচাৰে মানুহে কাৰণ ভাল বেয়া বিচাৰ কৰিব নোৱাৰে মানুহে হয়নে আৰু তাৰ ফলত কি হয় যে সমাজৰ ব্যক্তিসকল আধিপত্যৰ বলি হয় ডমিনেশ্যনৰ সন্মুখীন হয় সমাজৰ ধনী লোকসকলে পুঁজিপতিসকলে বিভিন্ন ধৰণে মানুহক এক্সপ্লইট কৰিবলৈ সক্ষম হয়
The idea of democratic unfreedom refers to the free acceptance of oppression and surplus repression. To a one-dimensional manner কথা কওঁতে মাৰ্কিউজে এটা কনচেপ্টৰ কথা কৈছে, সেইটো হৈছে ডেমক্ৰেটিক আনফ্ৰিডম। তো ডেমক্ৰেটিক আনফ্ৰিডম মানে তেওঁ কি বুজাইছে যে ইট ৰেফাৰ্ছ টু দ্য ফ্ৰী একচেপ্টেঞ্চ অফ অপাৰেশ্যন এণ্ড ছাৰপ্লাছ ৰিপ্ৰেশ্যন, যে অত্যাচাৰ আৰু উদ্ধৃত দমনক মুক্তভাৱে গ্ৰহণ কৰাটোকে বুজায়, যে মানুহে যিহেতু ভাবিছে যে তেওঁলোক ফ্ৰী হয়, মানে তেওঁলোকৰ মাজত এটা ফলছ কনচিয়াছনেছ ক্ৰিয়েট কৰা হৈছে যে আমাৰ মানে নিজৰ ইচ্ছামতে আমি যি ইচ্ছা আমি তাকেই ল'ব পাৰোঁ, এনেকুৱা ধৰণৰ এখন ৰঙীন সমাজ য'ত আমাৰ মানে সকলো ধৰণৰ প্ৰয়োজনীয়তা আমি ইচ্ছা কৰিলে পূৰণ কৰিব পাৰোঁ, হয়নে? গতিকে এই বস্তুটোৱে কি কৰিছে যে মানুহৰ মাজত এটা ডেমক্ৰেটিক আনফ্ৰিডম বা গণতান্ত্ৰিক অস্বাধীনতাৰ সৃষ্টি কৰিছে। মানুহবিলাকে ভাবিছে যে তেওঁলোক ফ্ৰী হয়, কিন্তু একচুৱেলি তেওঁলোক ফ্ৰী নহয়, দে আৰ নট ফ্ৰী, হয়নে? আৰু তাৰ ফলত কি হৈছে যে মানুহে সেই মানে যিবিলাক অপাৰেশ্যন যে সন্মুখীন হৈ আছে বিভিন্ন ধৰণে, সেইটো কিন্তু মানুহে বুজি পোৱা নাই, মানুহে তাক একচেপ্ট কৰি লৈছে, গ্ৰহণ কৰি লৈছে। তো এটা ছাৰপ্লাছ ৰিপ্ৰেশ্যন কনচেপ্টটোৱে কি বুজাইছে যে ছাৰপ্লাছ ৰিপ্ৰেশ্যন হাৰ্বাৰ্ট মাৰ্কিউছ refers to that portion which is in excess of the level necessary to sustain specific civilization at a given time. তো মানে এখন সমাজ সুস্থভাৱে চলাবলৈ হ'লে, পদ্ধতিগতভাৱে চলাবলৈ হ'লে সমাজখনত কি লাগিব যে অলপমান হ'লেও তাত ৰিপ্ৰেশ্যন লাগিব, অলপমান দমন লাগিব। কিন্তু কি হয় যেতিয়া ওৱান ডাইমেনশ্যনেল ইউনিভাৰ্চৰ সৃষ্টি হয়, তেতিয়া কি হয় যে সমাজখনত সেই ৰিপ্ৰেশ্যন দমনৰ সংখ্যাটো বাঢ়ি যায়। গতিকে সেই কথাটো তেওঁ কৈছিলে। মাৰ্কিউছ কুৱেশ্যন 2 of the fundamental postulates of orthodox Marxism. তো আমি জানো যে হাৰ্বাৰ্ট মাৰ্কিউছ হি ৱাজ ইনস্পায়াৰ্ড বাই কাৰ্ল মাৰ্কছ, আৰু কাৰ্ল মাৰ্কছৰ তেওঁ সেই যে অৰ্থডক্স মাৰ্কছিজিম, যি ধ্ৰুপদীয় বা গতানুগতিক মাৰ্ক্সবাদ, তাৰ দুটা মৌলিক ধাৰণাক লৈ তেওঁ প্ৰশ্ন উত্থাপন কৰিছিলে, আৰু সেই ধাৰণা দুটা আছিলে দ্য ৰিভলিউচনাৰী প্ৰলিটেৰিয়েট এণ্ড ইনএভিটেবিলিটি অফ কেপিটেলিষ্ট ক্ৰাইচিছ। তো সেই দুটা হৈছে বিপ্লৱী সৰ্বহাৰা আৰু পুঁজিবাদী সংকটৰ অনিবাৰ্যতা। তো সেই যি দুটা কনচেপ্ট, সেই দুটাক তেওঁ বা সেই দুটা মৌলিক ধাৰণাক তেওঁ কুৱেশ্যন কৰিছিলে। আৰু সেই কুৱেশ্যন কৰিবৰ কাৰণে তেওঁ কি ইউজ কৰিছিলে? হি ইউজেছ দ্য ইনচাইটছ অফ ফ্ৰইড। তো ফ্ৰইডৰ তেওঁ কনচেপ্ট তেওঁ ব্যৱহাৰ কৰি তেওঁৰ যি ওৱান ডাইমেনশ্যনেল মেন এণ্ড এৰ'জ এণ্ড চিভিলাইজেশ্যন, এই দুখন তেওঁৰ বুক হয়। তো সেই বুক দুখনত তেওঁ ফ্ৰইডৰ কনচেপ্ট তেওঁ ব্যৱহাৰ কৰিছিলে টু আণ্ডাৰষ্টেণ্ড হোৱাই দ্য ৱৰ্কিং ক্লাছ who Marx predicted would rise and revolt do not actually do so, and the manner in which they are psychologically controlled by the system through surplus repression. তো কি হয় যে হাৰ্বাৰ্ট মাৰ্কিউজে কুৱেশ্যন কৰিছে যে মাৰ্ক্সে যে কৈছিলে আমাৰ সমাজত যিসকল প্ৰলিটেৰিয়েট শ্ৰেণী আছে, যিসকল সৰ্বহাৰা শ্ৰেণী, হয়নে, ৱৰ্কিং ক্লাছ, মাৰ্ক্সে কৈছিলে যে এটা সময়ত সৰ্বহাৰা শ্ৰেণীটোৱে কি কৰিব যে তেওঁলোকে পুঁজিবাদী শ্ৰেণীটোক উফৰাই পেলাব, সেইবুলি কৈছিলে। তেওঁলোকৰ মাজত এটা কনচিয়াছনেছ আহিব, যাৰ ফলত তেওঁলোকে অৰ্গেনাইজড হৈ তেওঁলোকে মানে যিটো কি বুলি কোৱা হয় কেপিটেলিষ্ট যিটো ক্লাছ হয় তেওঁলোকে উফৰাই পেলাব বুলি কৈছিলে। কিন্তু সেই কথাটো এতিয়া হাৰ্বাৰ্ট মাৰ্কিউজে কৈছে যে সেইটো কিন্তু হোৱা নাই ছ'চাইটিত। তাৰ কাৰণটো কি, সেই বিষয়ে তেওঁ কুৱেশ্যন কৰিছিলে। আৰু তেওঁ কৈছিলে যে কি ধৰণে মানুহবিলাক তাৰমানে এই যে গোটেই ব্যৱস্থাটোৰ মাজত মানুহ কি ধৰণে সোমাই যায় তাক তেওঁ আলোচনা কৰিছে। তো সেইটো ক'বলৈ যাওঁতে তেওঁ কৈছে যে কি হয় Freud's theory of the superego explained how individuals in society internalize the norms and values that they learn from authority figures. তো তাকে তেওঁ বুজাবলৈ যাওঁতে ফ্ৰইডৰ যি ছুপাৰইগৰ যিটো তত্ত্ব হয় তাক তেওঁ ব্যৱহাৰ কৰিছে। আৰু সেই ছুপাৰইগৰ জৰিয়তে ফ্ৰইডে কৈছিলে যে through his idea or through his theory of superego, Freud explained how individuals in society internalize the norms and values that they learn from authority figures. যে সমাজৰ ব্যক্তিসকল, আমাৰ সমাজৰ প্ৰতিজন ব্যক্তি, আমাৰ সমাজৰ যিসকল কৰ্তৃত্বশীল ব্যক্তি আছে, তো কৰ্তৃত্বশীল ব্যক্তি বুলি কোৱাৰ লগে লগে মা দেউতা, হয়নে, শিক্ষক, পুৰোহিত, সমাজৰ মানে যিসকল গণ্যমান্য ব্যক্তি হয় তেওঁলোকৰ পৰা আমি কি শিকোঁ যে সমাজৰ বিভিন্ন নীতি নিয়মসমূহ শিকোঁ, হয়নে, সমাজৰ প্ৰতিমান প্ৰমূল্যৰ বিষয়ে, নৰ্মছ এণ্ড ভেলুজৰ বিষয়ে আমি তেওঁলোকৰ পৰা শিকোঁ, তেওঁলোকে কোৱা কথাবোৰ আমি শুদ্ধ বুলি ভাবোঁ, গতিকে সেইসমূহ শিকোঁ। এতিয়া যে ফ্ৰইডৰ সেই থিয়ৰিটোৰ জৰিয়তে ব্যাখ্যা কৰিছিলে যে আমাৰ সমাজৰ ব্যক্তিসকলে সমাজৰ বিভিন্ন নীতি নিয়মেই হওক বা প্ৰতিমান প্ৰমূল্যসমূহ সমাজৰ সেই ব্যক্তিসকলৰ কৰ্তৃত্বশীল ব্যক্তিসকলৰ পৰা শিকে।
আৰু সেইসমূহ তেওঁলোকে ইণ্টাৰনেলাইজ কৰি লয় মানে তেওঁলোকে এইবিলাক থ্ৰু ছ'চিয়েলাইজেশ্যন সমাজৰ নীতি নিয়মসমূহ আমি মানি লওঁ According to Marcuse, in advanced industrial societies, the authority figure is no longer needed as the superego becomes depersonalized and domination no longer requires force. So, how does this insidious system of social control and regulation work? তো মাৰ্কিউজৰ মতে কি হয় যে এই যে উদ্যোগিক সমাজবিলাকত এডভান্স বা উন্নত উদ্যোগিক সমাজসমূহত এই যিটো অথৰিটি ফিগাৰ যিটো ফ্ৰইডে কৈছিলে যে অথৰিটি ফিগাৰ এটাৰ কথা সেই অথৰিটি ফিগাৰটো গুৰুত্ব লাহে লাহে নাইকিয়া হৈ যায় ঠিক আছে ব্যক্তিত্বহীন হৈ পৰে ছুপাৰিগো লাহে লাহে ব্যক্তিত্বহীন হৈ পৰে আৰু আধিপত্যৰ বাবে আৰু শক্তিৰ প্ৰয়োজন নহয় গতিকে সেয়েহে তেওঁ কুৱেশ্যন কৰিছে যে হাউ ডাজ দিছ ইনচিডিয়াছ ছিষ্টেম অফ ছ'চিয়েল কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন ৱৰ্ক যদি তেতিয়াহ'লে যদি এই যে ছুপাৰিগোৰ গুৰুত্বটো নাইকিয়া হৈ যায় ব্যক্তিত্বহীন হৈ পৰে তেতিয়াহ'লে সামাজিক নিয়ন্ত্ৰণ আৰু নিয়ন্ত্ৰণৰ এই কূটনৈতিক ব্যৱস্থাটোৱে কেনেকৈ কাম কৰে তেতিয়াহ'লে সমাজৰ ব্যক্তিসকল কেনেদৰে নিয়ন্ত্ৰিত হৈ থাকে কিদৰে তেওঁলোকে মানি লয় অপাৰেশ্যনসমূহ হয়নে সেইটো তেওঁ কুৱেশ্যন কৰিছে তো তাৰ সেই কুৱেশ্যন কৰোঁতে তেওঁ চাৰিটা উত্তৰ দিছে চাৰিটা কাৰণৰ কাৰণে মানুহবিলাকে সমাজৰ এই নীতি নিয়মসমূহ মানি লয় বা সমাজত যি অপাৰেশ্যন চলি আছে সেইটো মানুহে মানি লয় তেওঁলোকে ফলছ কনচিয়াছনেছটো তেওঁলোকে ভাবে তেওঁলোক ফ্ৰী হয় সেই কথাটো তেওঁলোকে মানি লয় তো তাৰ কাৰণটো কি হয় ফাৰ্ষ্টটো কৈছে দ্য ছিষ্টেম মাষ্ট মেক দ্য চিটিজেনছ টু ফিল ফ্ৰীয়াৰ দেন দে ৰিয়েলি আৰ তো এই যিটো সমাজ ব্যৱস্থা আছে ব্যৱস্থাটোৱে নাগৰিকসকলৰ মাজত এনেকুৱা এটা ব্যৱস্থাৰ সৃষ্টি কৰে এনেকুৱা এটা তেওঁলোকে ধাৰণা দিয়ে এনেকুৱা এখন পৃথিৱীৰ সৃষ্টি কৰে যে য'ত নাগৰিকসকলে ভাবে যে দে আৰ ফ্ৰী যে তেওঁলোক একদম মুক্ত হয় তেওঁলোকৰ কোনো বাধা নাই দে আৰ ফ্ৰী দে হেভ ফ্ৰীডম সমাজৰ ব্যক্তিসকলে ভাবে তেওঁলোক ফ্ৰী হয় মুক্ত হয় ছেকেণ্ডটো হৈছে দ্য ছিষ্টেম মাষ্ট প্ৰভাইড দ্য চিটিজেনছ উইথ এনাফ গুডছ টু কিপ দেম পেচিফাইড তো এই যিটো ছিষ্টেম ফ্ৰী বুলি যে মানুহৰ মাজত এটা ধাৰণাৰ সৃষ্টি কৰে এই ছিষ্টেমটোৱে সমাজৰ ব্যক্তিসকলক শান্তিপূৰ্ণভাৱে জীয়াই থাকিবলৈ তেওঁলোকে যাতে পৰ্যাপ্তভাৱে সামগ্ৰী পায় সেইটো যোগান ধৰে ঠিক আছে থাৰ্ডটো কৈছে দ্য চিটিজেনছ মাষ্ট আইডেণ্টিফাই উইথ দিয়াৰ অপ্ৰেছৰ তো সমাজৰ ব্যক্তিসকলে নাগৰিকসকলে সেই যিসকল অপ্ৰেছৰ হৈছে তেওঁলোকৰ সৈতে তেওঁলোকৰ পৰিচয় হয় আৰু ফ'ৰ্থটো হৈছে পলিটিকেল ডিছক'ৰ্চ মাষ্ট বি পুট আণ্ডাৰ ইৰেজাৰ যে ৰাজনৈতিক যি তত্ত্ব আছে বা ৰাজনৈতিক যি বক্তৃতা আছে সেইটো নাইকিয়া হৈ যায় সেইটো মচি পেলাব লাগিব তো তেতিয়া কি হ'ব যে সমাজত কি হ'ব এই গোটেই চিষ্টেমটো চলি থাকে অপাৰেশ্যনটো চলি থাকে ইয়াৰ কাৰণে সমাজৰ মানুহবিলাকৰ মাজত ফলছ কনচিয়াছনেছ সৃষ্টি হয় মানুহবিলাক সমাজত ওৱান ডাইমেনশ্যনেল ইউনিভাৰ্ছ সৃষ্টি হয় এই কাৰণকেইটাৰ কাৰণে তাতে আমি পলিটিকেল ডিছক'ৰ্চ বুলি কওঁতে তেওঁ কৈছে যে আমাৰ মানে যি পলিটিচিয়ানসকলৰ স্পীচ হওক সেইবিলাক যেতিয়া আমি ক্ৰিটিকেলি যে আমি আণ্ডাৰষ্টেণ্ড কৰিব পাৰোঁ সেই বস্তুটো মানুহৰ নাইকিয়া হৈ যায় আমি যি তেওঁলোকৰ চিন্তাধাৰা সেইবিলাক শুদ্ধ অশুদ্ধ আমি মানে চিন্তা চৰ্চা কৰিব নোৱাৰোঁ আমি ভুল শুদ্ধ বিচাৰ কৰিব নোৱাৰা হৈ যাওঁ হয়নে এনেকুৱা এখন মানে ওৱান ডাইমেনশ্যনেল ইউনিভাৰ্ছ সৃষ্টি হয় য'ত মানুহৰ নিজৰ চিন্তা কৰিব পৰা শক্তি নাই মানুহবিলাকে ভাবে তেওঁলোক মুক্ত তেওঁলোকে সম্পূৰ্ণ সুবিধা পাইছে গতিকে তেওঁলোকে তাৰমানে একো চিন্তা চৰ্চা নকৰে ইয়াত এটা তেওঁ এক্সাম্পল দিছে টু গিভ এ চিম্পল আমি এটা এক্সাম্পলৰ দৰে ইয়াক মানে বুজাব পাৰোঁ চ' when people across classes watch the same films or television programs or hear the same songs or are constantly fed with the idea of a certain way of life or value system that the nation shares, they are bound into forgetting the contradictions within the system and become victims of one-dimensional thinking that does not permit them to critically see the total picture তো এটা উদাহৰণ হিচাপে আমি যদি চাওঁ যে যেতিয়া সমাজৰ এটা শ্ৰেণীৰ লোকে তেওঁলোকে যেতিয়া একেধৰণৰ বোলছবি চায় যেতিয়া তেওঁলোকে একেধৰণৰ টিভি প্ৰগ্ৰেম চায় হয় না একেধৰণৰ গান শুনে একেধৰণ তেতিয়াহ'লে কি হয় যে তেওঁলোকে মানে ভাবে যে এইটোৱে শুদ্ধ আমাৰ কাৰণে এইটোৱে ৰিয়েলিটি হয় সেইটো বুলি তেওঁলোকে ভাবে আৰু তেতিয়া তেওঁলোকে মানে তাৰ বাহিৰেও যে এখন বেলেগ এটা ছ'চাইটি আছে বেলেগ কিছুমান তাৰ বাহিৰেও যে পৃথিৱী হ'ব পাৰে হয়নে সেইবিলাক মানুহে মানে চিন্তা কৰিব নোৱাৰে তেওঁলোকে মানে এটা ওৱান ডাইমেনশ্যনেল ইউনিভাৰ্ছৰ ভিতৰত অন্তৰ্ভুক্ত হৈ থাকে যেনেকৈ এটা মানে সাধাৰণ যদি আমি উদাহৰণ হিচাপে চাওঁ ভেকুলী হয়নে কুঁৱাৰ ভেকুলী বুলি কয় শুনিছা চাগে তোমালোকে যে এটা ভেকুলী যদি এটা তেওঁ কুঁৱাত সোমাই থাকে তেতিয়াহ'লে সেই ভেকুলীটোৰ কাৰণে কি হ'ব সেইটোৱে তেওঁলোকৰ কাৰণে গোটেই ইউনিভাৰ্ছ সেইখনেই মানে পৃথিৱী কিন্তু সেই একেটা ভেকুলীয়ে যেতিয়া সাগৰত যাব তেতিয়া সেই ভেকুলীটোৰ কাৰণে কি হ'ব যে তেওঁ তেতিয়া গম পাব যে নহয় মই যিটো ভাবি আছোঁ পৃথিৱী তাতকৈ এখন বেলেগ পৃথিৱী আছে তেনেকৈ সমাজৰ যিসকল ব্যক্তিয়ে এটা ওৱান ডাইমেনশ্যনেল ইউনিভাৰ্ছৰ সৃষ্টি হৈছে সমাজখনত যে তেওঁলোকে ভাবে এইখনেই শুদ্ধ সমাজ ইয়াতেই চব শুদ্ধ হয়
তাৰ যে কিছুমান ভুলো থাকিব পাৰে সেইটো মানুহে চিন্তা কৰিব নোৱাৰে যেতিয়া তেওঁলোকে একেধৰণৰ খাদ্যাভ্যাসে গ্ৰহণ কৰি থাকিব একেধৰণৰ তেওঁলোকে মানে একেধৰণৰ চিন্তা চৰ্চা কৰি থাকিব একেধৰণৰ টিভি চিৰিয়েল হওক চিনেমা হওক সেইবিলাক চাব তেতিয়া তেওঁলোকে সেইধৰণে ভাবি ল'ব গতিকে সেই কথাটো তেওঁ কৈছিলে এতিয়াৰ ক্ষেত্ৰতো আমি চাওঁ যে ইউটিউবত কি হয় ফৰ এক্সাম্পল ইউটিউবত কিবা এটা ভিডিঅ' চাই আছোঁ হয়নে যি ধৰণৰ ভিডিঅ' আমি চাওঁ একেধৰণৰ ভিডিঅ'ই আমাক ৰিকমেণ্ড কৰি থাকে তো আমাৰ কাৰণে মানে পৃথিৱীখন তেনেকুৱা হৈ যায় আমি ভাবোঁ যে এইটোৱে শুদ্ধ গতিকে সেই কথাটো কৈছে যে কিন্তু প্ৰতিটো বস্তুৰে ভুল শুদ্ধ থাকিব পাৰে So even though he was skeptical about the working class revolution predicted by Marx, he believed that by inculcating radical thinking and social critique amongst those who were dispossessed or oppressed by the system, forces of domination could be challenged and overthrown. মাৰ্কছৰ যি ভৱিষ্যতবাণী কৰিছিলে যে শ্ৰমিক শ্ৰেণী বিপ্লৱ হ'ব বিপ্লৱৰ জৰিয়তে তেওঁলোকে কেপিটেলিষ্টসকলক উফৰাই পেলাব সেইটোৰ প্ৰতি তেওঁ অলপ সন্দেহবাজি আছিল তেওঁ ভাবিছে এইটো শুদ্ধ এইটো হ'বনে নহয় তাৰমানে তাৰপিছত তেওঁ বিশ্বাস কৰিছিল যে যদিহে এই সমাজৰ নিপীড়িত যিসকল লোক যিসকল ইতিমধ্যে অপ্ৰেছ যিটো ছেকশ্যন হয় তেওঁলোকক যদি আমি কি কৰিব পাৰোঁ যে তেওঁলোকৰ মাজত যদি আমি ৰেডিকেল থিংকিং আনিব পাৰোঁ তেওঁলোকৰ মাজত ক্ৰিটিকেল আণ্ডাৰষ্টেণ্ডিং যদি আমি আনিব পাৰোঁ তেতিয়াহ'লে কি হ'ব যে সেই যিটো আধিপত্য কৰি থকা যি শক্তি আছে যি ফৰ্চেছ অফ ডমিনেশ্যন সেইবিলাকক নাইকিয়া কৰিব পৰা যাব চ' হি ৱাজ স্কেপ্টিকেল এবাউট মাৰ্কছ আইডিয়া অফ ৱৰ্কিং ক্লাছ ৰিভলিউশ্যন বাট হি বিলিভ ডেট if we create radical thinking among the people or among the oppressed class then they can or they could challenge and overthrow the forces of domination. So he was particularly impressed by the feminist movement and its radical questioning of the gendered institutions that create and nurture sexism and discrimination. So সেই যি নাৰীবাদী যি আন্দোলন আছে তাৰ দ্বাৰা তেওঁ ইনস্পায়াৰ্ড হৈছিলে ইমপ্ৰেছ হৈছিলে কাৰণ নাৰীবাদীসকলে কি কৰিছিলে যে সেই যি ছেক্সিজিম হওক বা ডিছক্ৰিমিনেশ্যন হওক মহিলাসকলক বিভিন্ন ধৰণৰ আমাৰ যি লিংগভিত্তিক সংস্থাসমূহ আছে পেট্ৰিয়াৰ্কি সেইসমূহে কি কৰিছে যে মানে সমাজখনক বা বিভিন্ন ধৰণৰ সংস্থাসমূহত কি কৰা হয় যে মহিলাসকলে যে বিভিন্ন ধৰণৰ ডমিনেশ্যনৰ সন্মুখীন হৈছে সেইসমূহক যে নাৰীবাদীসকলে ক্ৰিটিচাইজ কৰিছিলে ৰেডিকেলি কুৱেশ্যন কৰিছিলে সেইটোৰ দ্বাৰা তেওঁ ইনস্পায়াৰ্ড হৈছিলে মানে তেওঁ মানে এইটো কৈছে যে মহিলাসকল নাৰীবাদীসকলে এটা ওৱান ডাইমেনশ্যনেল ইউনিভাৰ্ছৰ ভিতৰত আবদ্ধ হৈ থকা নাই তেওঁলোকে ক্ৰিটিকেলি থিংকিং কৰিছে তো এইটোৱে আছিলে ওৱান ডাইমেনশ্যনেল মেন হাৰ্বাৰ্ট মাৰ্কিউজৰ আশা কৰোঁ তোমালোকে বুজি পালা মনত ৰাখিবা ওৱান ডাইমেনশ্যনেল মেন এখন বুক হয় আৰু সেই বুকখনৰে এটা কনচেপ্ট হৈছে ওৱান ডাইমেনশ্যনেল মেন চ' কিবা যদি কুৱেশ্যন আছে কমেণ্ট কৰি জনাবা থেংক ইউ